অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি মই সয়াবিনৰ খুব ধুনীয়া ৰেচিপি এটা লৈ আহিছো। সয়াবিনখিনি মই আগতে পানীত তিয়াই থৈছিলো আৰু এতিয়া এইখিনি মই ভালদৰে ধুই চেপি লৈছো আৰু মিক্সিৰ বাটিটোত এনেদৰে দি লৈছো সেইখিনি পেষ্ট কৰিবৰ বাবে। আৰু এতিয়া মই ধুনীয়াকৈ পেষ্ট কৰি ললো। এতিয়া মই মিক্সিটোৰ বাটিটোৰ পৰা বেলেগ এটা বাচনত উঠাই লম। এতিয়া মই তাত এটা পিয়াজ সৰু সৰুকৈ কাটি কেনে দিছিলোঁ আৰু লগতে মই 2 চামুচ বেচন দি দিছোঁ আৰু এতিয়া তাত মই হালধি অলপ, নিমখ আধা চামুচ আৰু জিৰা গুড়ি আধা চামুচ এনেদৰে দি দিছোঁ আৰু এইখিনি মই পানী দি ভালদৰে মিলাই ল'ম। আৰু সেইখিনি ভাজিবৰ বাবেও মই কেৰাহী এটাত এনেদৰে ৰিফাইন দি বহাই থৈ দিছোঁ আৰু এনেদৰে এইখিনি পেষ্ট হোৱাৰ পিছত লাডু কৰি ল'ব লাগিব। আপোনালোকৰ যেনেকুৱা সাইজত লাগে তেনেদৰে কৰিলেই হ'ব। মই অলপ মিডিয়াম সাইজত কৰিছোঁ আৰু এনেদৰে গোটেইখিনি লাডু কৰি ল'ব আপোনালোকে। এয়া এইখিনি এতিয়া তেলত ধুনীয়াকৈ ভাজিব লাগিব ৰঙচুৱাকৈ। এইটো পকৰি কৰিও কেতিয়াবা খাব পাৰে। এনেদৰে ৰঙচুৱাকৈ গোটেইখিনি মই ভাজি ল'ম। এয়া দেখিছেনে খুব ধুনীয়া লাগিছে দেখিবলৈ। আৰু এতিয়া মই লগতে বেলেগ এটা কেৰাহীত অলপ মিঠাতেল দি দিছোঁ, তাতে এখিলা তেজপাত দি দিছোঁ আৰু এতিয়া মই তাত পিঁয়াজ, আদা, নহৰু আৰু জলকীয়াৰ পেষ্টটো দি দিম তেলতে আৰু এইখিনি অলপ সময় ভাজি ল'ম। এনেদৰে কিছু সময় ভাজি থাকিব লাগিব। আৰু এতিয়া মই তাত অলপ হালধি দি দিছোঁ, অলপ জিৰা গুড়ি দি দিছোঁ আৰু লগতে জোখমতে অলপ নিমখ দি দিছোঁ। ৰেচিপিটো খুব সিম্পল হয়, আপোনালোকে দেখিয়ে আছে, কিন্তু খাবলৈ বিৰাট সোৱাদ। আৰু এইখিনি ভজা হোৱাৰ পিছত মই 2 চামুচ টমেটো চচ দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে বিলাহী পেষ্ট কৰিও দিব পাৰে। এইখিনিতে এনেদৰে অলপ সময় ভাজি ল'ম। তাৰপিছত মই তাত আকৌ অলপ পানী দি এনেদৰে আকৌ অলপ সময় ভাজি লৈছোঁ আৰু এতিয়া মই ভাজোঁতে পানীখিনি নোহোৱা কৰি ল'ম ভাজি পেলাই। এয়া এনেকুৱাকৈ। আৰু এতিয়া মই তাত অলপ সৰহকৈ পানী দি দিছোঁ আৰু এনেদৰে যেতিয়া উতলি আহিব তেতিয়া মই এই ভাজি থৈ দিয়া পকৰি বুলিয়ে কৈছোঁ, সয়াবিনৰ পকৰিকেইটা তাত দি দিম আৰু 5 মিনিটমান সময়ৰ কাৰণে এনেদৰে উতলি আহিব দিম। এনেদৰে উতলি অহাৰ পিছতে খাব পৰা হৈ যাব আৰু লাষ্টত মই ধনিয়া পাত অলপ ছটিয়াই দিছোঁ। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে আগলৈ চাই থাকিব বুলি আশা থাকিল। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।